নমস্কাৰ এন এছ অ'ৰ টিচাৰসকল, পাৱাৰষ্টাৰ লাইভ ছিক্স চেনেলৰ আজি নতুন বিষয়টো হৈছে 504 এছাইনমেণ্টটোৰ কুৱেশ্যন নম্বৰটোৰ এনচাৰটো আপোনালোকৰ বাবে সংৰক্ষণ কৰা হৈছে। তাৰ আগতে এক গুৰুত্বপূৰ্ণ কথা জনাওঁ যে আপুনি যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ভিডিঅ'টোৰ তলত থকা ৰঙা আখৰে লিখা ছাবস্ক্ৰাইব অপশ্যনটো ক্লিক কৰি লগে লগে বেল আইকনটো ক্লিক কৰি দিব, যাতে মোৰ নতুন এছাইনমেণ্ট বা কিবা মাল্টি চইচ কুৱেশ্যন আহিলে আপোনালোকক অতি সোনকালে নটিফিকেশ্যনৰ দ্বাৰা জনাই দিয়া হ'ব। তো আজিৰ ভিডিঅ'টো হৈছে মোৰ 504 এছাইনমেণ্টটোৰ কুৱেশ্যন নম্বৰ টুৰ এনচাৰটো। অলৰেডি আগতো কিছুমান এছাইনমেণ্ট এইটো চেনেলৰ যোগেদি আপডেট কৰি দিয়া হৈছে। তো আজিৰ যিটো কুৱেশ্যনটো আছিল, কুৱেশ্যনটো মই আপোনাক জনাই দিছোঁ যে শিশুসকলে যোগমাফৰ প্ৰশ্নৰ সমাধান উলিওৱাৰ ক্ষেত্ৰত সাধাৰণতে কৰা ত্ৰুটিবোৰৰ বিষয়ে ব্যাখ্যা কৰক। শিক্ষণ প্ৰণালীৰ দ্বাৰা কেনেকৈ এই ত্ৰুটিসমূহ দূৰ কৰিব পাৰি তাৰ বিষয়ে পৰামৰ্শ প্ৰদান কৰক। তো কুৱেশ্যনটো আপোনালোকে বুজি পাইছে, মই ইয়াত এআই কুৱেশ্যনৰ সম্পূৰ্ণ এনচাৰটো তলত লিখি দিয়া হৈছে আৰু মাজত কিবা ভুল ত্ৰুটি হ'লে আপোনালোকে নিজে ঠিক কৰি ল'ব। আৰু তাৰ আগতে জনাই দিওঁ, আপোনালোকে কুৱেশ্যনটো এনচাৰটো প্ৰথমতে ভালদৰে অনলাইনত চাই ল'ব। চাই লোৱাৰ পাছত যদি আপোনালোকৰ বাবে এইটো গুৰুত্ব বুলি ভাবে তেতিয়া আপুনি এইটো ডাউনলোড কৰি বা ছেভ কৰি ৰাখিব পাৰে। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাওক আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে অন্য গ্ৰুপলৈ শ্বেয়াৰ কৰিব। ধন্যবাদ।